অসমীয়া ভাষাটো কিমান বেছি শুৱলা, কিমান বেছি শক্তিশালী, এই কথাটো ভাবি থাকিলে মই নিজে আচৰিত হওঁ। ইমান ধুনীয়া ধুনীয়া শব্দ আছে, কিন্তু কেতিয়াবা ভয় লাগে যে ব্যৱহাৰৰ অভাৱত কথাটো হেৰাই যাবগৈ নেকি। অসমীয়া শব্দবোৰ ভাবি থাকিলে কিমান সোৱাদ ভাবা, যেতিয়া আমি হিন্দী বা ইংৰাজীত কথা পাতোঁ, এক আদমী, এক ফুল, এক পত্তা, এক কিতাপ, ইংৰাজীটো ওৱান পাৰ্চন, ওৱান লিফ, ওৱান ফ্লাৱাৰ, অসমীয়াত তুমি আহা এপাহ ফুল, এখিলা পাত, এখন কিতাপ, এজন মানুহ, এবিধ ফল, ইমান বেছি সোৱাদ আছে, ইমান বেছি বৈচিত্ৰ আছে, বেলেগ ক'ত পাম। এতিয়া মই কেতিয়াবা ভাবোঁ অসমীয়াত বনুৱা শব্দটো কেতিয়াৰ পৰা আহিছে মই নাজানো, মই সভায় সমিতিয়ে গ'লে কথাটো কওঁ। আচলতে বনুৱা মানে মই শ্ৰমিক বনোৱাটোৰ কথা কোৱা নাই, যিটো আমি চাহ বনোৱা, ভাত বনোৱা, হিন্দীত আছে বন ৰাহা হে, বন চুকা হে, এইটো কোৱা হয়। অসমীয়াত আজিকালি সকলোৱে আমি ভাত বনাওঁ, ঘৰ বনাওঁ, মূৰ্খ বনাওঁ। অসমীয়াত কিন্তু যিবোৰ শব্দ আছিলে, আমি ভাত ৰান্ধো, আমি ঘৰ বান্ধো, আমি মূৰ্খ সজাওঁ, আমি চাহ তপতাওঁ, এই শব্দবোৰ যদি আমি ব্যৱহাৰ নকৰোঁ আমাৰ নতুন প্ৰজন্মটোৱে কেনেকৈ শিকিব। আমাৰ আটাইতকৈ দুখ লগা কথাটো হৈছে কি, আমি আৰু আমাৰ ওপৰৰ প্ৰজন্মটো, আমি দুয়োটা প্ৰজন্মই মিলি এনেকুৱা এটা পৰৱৰ্তী প্ৰজন্ম সৃষ্টি কৰি আছোঁ যিটো প্ৰজন্মই পৰীক্ষা নিদিয়ে, পৰীক্ষাত নবহে, তেওঁলোকে এক্সাম দিয়ে, উত্তৰ নিলিখে, তেওঁলোকে এনচাৰ কৰে, যাৰ পেহা পেহী, খুৰা, মামা, মামী সকলো মৰি ঢুকাইছে, বাচি আছে কেৱল আংকল আৰু আণ্টি। গতিকে এইটো ভাষাৰ ওপৰত কিন্তু মই এটা সংকট বুলিয়ে ধৰোঁ, আৰু তাৰ পৰা কেনেকৈ উলিয়াই আনিব লাগিব সেই কথাটো আমি নিজে চিন্তা কৰিব লাগিব। বহুত সৰু সৰু ধুনীয়া ধুনীয়া শব্দ ইতিমধ্যে হেৰাই গৈছে। এতিয়া যে আমৰ কলিটোক আমতিলা বুলি কয়, আকৌ পকা আমৰ যিটো গুটিটো আমুঠি বুলি কয়, এতিয়া আমি ভূপেন হাজৰিকাদেৱৰ জন্মতিথি মৃত্যুতিথিত কৈ থাকোঁ হিয়াৰ আমঠু ভূপেন হাজৰিকা, আমঠুটো কি, সেই আমুঠিৰ ভিতৰৰ শাহখিনিক আমঠু বুলি কয়, আকৌ পকা আমৰ শুকুৱাই থোৱা গুৰিখিনিক আমসুধি বুলি কয়। এই শব্দবোৰ যদি আমি ব্যৱহাৰ কৰি নাথাকোঁ তেতিয়াহ'লে আমাৰ ভাষাটোৰ পৰা শব্দবোৰ ক্ৰমশঃ বিলুপ্ত হ'ব, আৰু সেইকাৰণে মই ভাবোঁ যে যিমান বেছিকৈ পৰা যায় মাতৃভাষাৰ চৰ্চা হ'ব লাগে। আমাৰ ল'ৰা ছোৱালীয়ে ইংৰাজী শিকিব লাগিব, হিন্দী শিকিব লাগিব, সকলো ভাষা শিকক, কিন্তু মাতৃভাষাটো যাতে পাহৰি নাযায় তাৰ কাৰণে সকলোৰে প্ৰতি অনুৰোধ থাকিল। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড, গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।